মাতৃপুত্ৰৰ সংগীত চৰ্চা। মাতৃৰ সান্নিধ্যতেই সৰুতে সংগীত চৰ্চা কৰি বৰ্তমান জিলিকি ৰৈছে যোৰহাটৰ আশীষ। প্ৰতিভাৰ আকৰ হিচাপে থিয় দিছে বৰ্তমানৰ যুৱ প্ৰজন্মই। নিজেই কৰি ভাল পোৱা কামবোৰ কৰি ৰাইজৰ প্ৰশংসা বুটলিছে যুৱ প্ৰজন্মৰে একাংশই। পঢ়া শুনাৰ মাজতেই সংগীতৰ ক্ষেত্ৰখনতো আগুৱাই গৈছে বৰ্তমান যুৱ শিল্পীসকল। যোৰহাটৰ এগৰাকী যুৱক সংগীতৰ জগতখনত খোজ দি যোৰহাটৰ নাম উজ্বলাবলৈ সক্ষম হৈছে যোৰহাট চোলাধৰাৰ আশীষ কাশ্যপে। সৰুতে সংগীত পচন্দ নকৰা ল'ৰাটোৱে বিহু অনুষ্ঠানকে ধৰি বহুকেইটা সামাজিক সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰি এগৰাকী কণ্ঠশিল্পী হিচাপে নিজকে পৰিচয় কৰাই দিবলৈ সক্ষম হৈছে। সৰুতেই মাকৰ বাবে সংগীত চৰ্চা কৰি বৰ্তমান বহু সাংস্কৃতিক অনুষ্ঠানত মাকৰ সৈতে মঞ্চত গীত পৰিৱেশন কৰে আশীষে। বহুকেইটা গীত নিজ কণ্ঠৰে গাই ৰাইজৰ মাজলৈ উলিয়াই দি যথেষ্ট প্ৰশংসা বুটলিবলৈও সক্ষম হৈছে এইগৰাকী যুৱ কণ্ঠশিল্পী। তেওঁ নিজে লিখা গীতত কণ্ঠদান কৰিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে। বিগত সময়ত ৰাজ্যৰ বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰি দৰ্শকৰ মৰম আৰু আশীৰ্বাদ বুটলিবলৈ সক্ষম হৈছে এইজন যুৱক। বহুকেইটা সুন্দৰ গীতৰ কাম কৰি থকাৰ বিষয়েও জানিবলৈ দিয়ে আশীষে। এই ক্ষেত্ৰত তেওঁৰ পিতৃ মাতৃ, পৰিয়াল আৰু তেওঁৰ অগ্ৰজসকলেও তেওঁক সাহস আৰু আগুৱাই যোৱাৰ উৎসাহ যোগাই আহিছে। সংগীত চৰ্চা অব্যাহত ৰাখি ভৱিষ্যত দিনত অসমীয়া সংগীতৰ ক্ষেত্ৰখনত নিজা এক স্থান দখল কৰাৰ ইচ্ছা সংগীতপ্ৰেমী যুৱকজনৰ। সংগীত যাত্ৰা আৰম্ভণি মই সৰুতে স্কুলৰ পৰাই মই গানটো গাইছিলোঁ। গান মানে ভাল পাওঁ খুব। গান মই কেনেকুৱা কি গাওঁ নাজানো, মই খুব গানটো বেছি ভাল পাওঁ, শুনি পেলাই ভাল পাওঁ গানৰ প্ৰতি। প্ৰথমতে মই গান গোৱা নাছিলোঁ, কিন্তু মাজে মাজে মোৰ মায়ে গান গাইছিলে, সেইকাৰণে মই শুনি পেলাই মানে সেই পৰিৱেশটো যেতিয়া মই ঘৰত পাইছিলোঁ তেতিয়া খুব বেছি ভাল লাগিবলৈ লৈছিলে। আৰু মোৰ নিজৰ ভাৱ যিবোৰ, সেইবোৰ গানত মই বিচাৰি পাওঁ, মানে বিভিন্ন ধৰণৰ গানত নিজৰ ভাৱবোৰ ফুটাই তুলিব পাৰোঁ। তেতিয়াৰ পৰা সৰুৰ পৰাই স্কুলৰ পৰাই মোৰ গানৰ প্ৰচেছটো চলি আহিছে। মানে অনুভৱটো আগৰ দিনৰ এটা যুগ আৰু আজিৰ দিনৰ এটা যুগ, মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মানে বহুত বেলেগ পাইছোঁ। মানে আগৰ দিনত হয়তো গানৰ প্ৰতি বহুত বেছি চৰ্চা কৰিবলগীয়া আছিলে, আজিকালিও চৰ্চা কৰিবলৈ মানুহে এৰি দিছে, কিন্তু মই ভাবোঁ অলপ বেছিকৈ চৰ্চা কৰি পেলাই গানৰ মাজত যেতিয়া সোমাই যাব পাৰি, ভেৰিয়েশ্যন কিছুমান পায় মানে গানত, আৰু সেইখিনি আজি নাইকিয়া হৈ গৈছে। সেইকাৰণে লাহে লাহে মই ভাবোঁ ল'ৰা ছোৱালীখিনি অকল পেৰটিং বা ভাটৌ টাইপত শিকাতকৈ অকণমান বিশেষভাৱে বহুত কথা জানি পেলাই গান এটা গাওক, বা বিভিন্ন ধৰণৰ নলেজ পাই পেলাই গান এটা গাওক, মই তেনেকৈ ভাবোঁ। তেনেকৈ ল'ৰা ছোৱালীবোৰে কৰিব লাগে, বা আমাৰ বয়সৰ ল'ৰা ছোৱালীখিনিও কৰিব লাগে। অগ্ৰজ মানে মোৰ প্ৰথম মা, তেওঁ সংগীতৰ লগত জড়িত, মই তেওঁৰ পৰা শিকিছোঁ। প্ৰথম গীত মই তেওঁৰ পৰা শিকিছোঁ। তাৰপিছত মোৰ গুৰু, মোৰ শাস্ত্ৰীয় সংগীতৰ গুৰু শিৱানী বৰুৱা ফুকন বাইদেউ, তেখেতেও মোক বহুত সহায় কৰিছে। নিজৰ ডিঙিটোৰ যিখিনি কৰিবলগীয়া থাকে সেইখিনি তেওঁৰ পৰাই মই প্ৰথম পাইছোঁ। তাৰপিছত বিভিন্নজনে মোক সহায় কৰিছে, বিভিন্ন ডাঙৰ ডাঙৰ গুৰু আছে, মোৰ ভূপেনজিৎ লাহন, প্ৰকাশ শৰ্মা, সুমন্ত পৰাশৰ, আৰু তেনেকৈ মোৰ বয়সৰ দাদা কিছুমানো আছে মোক সংগীতত কৰে, সহায় কৰে। প্ৰণৱ কৃষ্ণাত্ৰ বুলি দাদা এজন আছে, খুব ধুনীয়া গান গায়, তেওঁ সহায় কৰে। বহুতজনক মই যিসকলৰ মোৰ গানবোৰ যেতিয়া মই লিখোঁ বা সুৰ কৰোঁ, তেতিয়া মই গানবোৰ বহুতো শুনাওঁ। যেতিয়া মই যাক শুনাওঁ তেওঁ মোৰ প্ৰতি গুৰু হৈ পৰে। তেওঁ কাৰণ মোক কিবা এটাতো কয়েই, তাৰ সলনি কেনেকুৱা ভাল হৈছে নে বেয়া হৈছে, তেওঁ মোৰ গুৰু হৈ পৰে। সেইকাৰণে বহুতেই গুৰু সান্নিধ্য পাইছোঁ মই। মোৰ কেইবাটাও গান ইউটিউবত ওলাইছে, আমি যেতিয়া পাইছোঁ মানে তেতিয়া VCD যুগ গ'ল, মানে কেছেট টেছেটৰ যুগ গ'ল, এতিয়া ইউটিউবতে চব গান দিয়ে। ইউটিউবত মোৰ প্ৰায় 15-20টামান গান এতিয়ালৈকে ওলাইছে। ধৰা বহুত আগৰ পৰাও মই দিবলৈ ষ্টাৰ্ট কৰা নাই, মই HS পাছ কৰাৰ পাছত গান মই ইউটিউবত দিব লৈছোঁ বা বেলেগ বেলেগ চেনেলত ওলাইছে। এতিয়া নতুন বহুত কেইটামান গান কৰি আছোঁ, মানে 5-6টামান গান নতুনকৈ আহি আছে, তাৰে বিভিন্ন ধৰণৰ ভেৰিয়েশ্যন লৈ পেলাই কৰিছোঁ। অকল মডাৰ্ণ ছং টাইপৰে নহয়, মই বিভিন্ন ভক্তিমূলক গানো কৰি আছোঁ, বা বেলেগ বেলেগ ভাষাৰ গীতো চৰ্চা কৰিছোঁ নতুনকৈ। খুবেই ভাল, সেইটোতো বহুত সৌভাগ্যৰ কথা, নিজৰ মাৰ লগত যেতিয়া এখন মঞ্চত গীত পৰিৱেশন কৰিব পাৰোঁ। আৰু মোৰ সেইটো বহুত ভয় লাগে, কাৰণ
মাৰ লগ মায়ে মোতকৈ বহুত গুণে বেছিকৈ জানে আৰু তেওঁৱে মোৰ প্ৰথম গুৰু আছিল, সেইকাৰণে তেওঁৰ আগত গাবলৈ বহুত বেছি ভয় লাগে। কিন্তু সেইখিনি ভয় থকাৰ পাছতো যে গাব পাৰোঁ সেইটো কাৰণে সেইটো মোৰ বহুত ভাল লগাত সময়, মানে সেইখিনি সময়। মোৰ প্ৰথম কথাটো হ'ল যে শাস্ত্ৰীয় সংগীতটো আমি এৰি পেলাই একো কাম কৰিব নোৱাৰোঁ। শাস্ত্ৰীয় সংগীতটো নোহোৱাকৈও বহুতে গাই আছে, আজিকালি গাই আছে, কিন্তু মই ভাবোঁ বেছিক হিচাপে যিটো আমি সংগীতত গ্ৰামাৰ বুলি এনি বেলেগ ছাবজেক্টক গ্ৰামাৰ বুলি কওঁ, যেনেকৈ আমি অসমীয়া বা ইংৰাজী বিষয়টো শিকাৰ লগতে গ্ৰামাৰটোও শিকোঁ, তেনেকৈ আমি গানটোৰ লগতে শাস্ত্ৰীয় সংগীতটো শিকিব লাগে। সেইকাৰণে মই শাস্ত্ৰীয় সংগীতটো অলপ বেছি ভাল পাওঁ। তাৰ লগতে আমি ফ'ক যোনবোৰ গান আছে অসমৰ বেলেগ বেলেগ ধৰণৰ ফ'ক আছে বা বেলেগ বেলেগ ভাৰতৰ বিভিন্ন ভাষাৰ ফ'ক আছে, সেই ফ'ক ছংবোৰ মোৰ ভাল লাগে, লোকগীতসমূহ ভাল লাগে। আৰু আমাৰ যিখিনি মহান ব্যক্তিসকলৰ বিষ্ণুজ্যোতি ৰাভা, ভূপেন হাজৰিকাৰ সেইবোৰ গানো ভাল লাগে। আৰু আধুনিক গীতটোতো নিজেই গাই ভাল পাওঁ, আজিকালি সকলোৱে ভাল পায়। মোৰ যিকেইটা লাইন হয় সেইকেইটা মোৰ খুব বেলেগ বেলেগ, মানে মই নিজে এজন এতিয়া মেকানিকেল ইঞ্জিনিয়াৰিং কৰিলোঁ, মোৰ সেইটো এটা টেকনিকেল আৰু ইফালে মোৰ মিউজিকৰ, সমানে যিমান পাৰোঁ চলাই লৈ গৈ আছোঁ। কাৰণ মোৰ সংগীতটো নহ'লে মই ভাল নহ'ব, মানে মই চব নিজৰ জীৱনটো সংগীতেৰে বেছি, মই আপোনাক আগতেও কৈছোঁ সংগীতটোৰ বেছি মানে খাপ খুৱাই বেছি ভাল পাওঁ সংগীতৰ জৰিয়তে। সেইকাৰণে মই নিজৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ যিটো টেকনিকেল লাইনটো ৰাখিছোঁ আৰু লগতে মোৰ সংগীতটো মাজে মাজে চৰ্চা কৰি আছোঁ। মই গানটো শিকাই দিম, কিন্তু গানটোৰ আগত মই এটা কথা কৈছোঁ, এই গানটো মানে কি হ'ল, মোৰ গান নহয় এইটো, সকলোৱে জানে এইটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ গীত, মই এইটো কাভাৰ কৰিছিলোঁ আচলতে। এইটো মোৰ গীতটো বনোৱাৰ মানে ইউটিউবত দি পেলাই বনোৱাৰ একো কথা নাছিলে। এই গীতটো মই এবাৰ গৈ আছিলোঁ নামৰূপৰ পৰা, তেনেকৈ ডিব্ৰুগড় গৈ আছিলোঁ হয়তো, তেনেকৈ মই বাছত শুনি আহি আছিলোঁ গীতটো। বাছত শুনি আহি থাকোঁতে মই গানটো পটককৈ এনেই গাওঁ বোলো, এনেই গাই পেলাই আহি পেলাই যোৰহাট পাই পেলাই, মই ডিব্ৰুগড়ৰ পৰা আহি যোৰহাট পাই মই গানটো এনেই ৰেকৰ্ড কৰিলোঁ। ৰেকৰ্ড কৰি পেলাই প্ৰথম মোৰে ভাল লাগিলে, আৰু ভাইটি আৰু ভণ্টিয়ে দুজনী মানে এনেকৈ হেৰি কৰি পেলাই ভিডিঅ' এটা কৰিও ৰেকৰ্ড কৰিছিলোঁ। তাৰপিছত যেতিয়া গানটো ভিউ বাঢ়ি গ'ল তেতিয়া আৰু বহুত তাত মই গম পাইছোঁ এইটো অকণমান ভাইৰেল হৈছে, আৰু বহুত মানুহক এনেকুৱাও হৈছে মোৰ এক্সপিৰিয়েঞ্চ, বহুত মানুহলৈ মই নতুন মানুহলৈ ফোন কৰোঁ, ফোন কৰি পেলাই সেই মোৰ গানটো বাজে আৰু আমাৰ সেইবাবে, কিন্তু মই মানুহজনক প্ৰথম লগ পাইছোঁ আৰু তেতিয়া গম পাইছোঁ মানুহে হয়তো ভাল পাইছে। আশিষ প্ৰথমতে সংগীত জগতে, সি সৰুতে সংগীতটো একেবাৰেই ভাল পোৱা নাছিলে, সি সপ্তম শ্ৰেণীমানৰ পৰাহে সংগীত মানে চৰ্চা কৰিবলৈ লৈছে। আৰু মইতো নিজেতো সংগীতটো খুবেই ভাল পাওঁ, মই সৰুৰে পৰা সংগীতৰ লগত জড়িত, গতিকে মোৰ বেয়া লাগে কেতিয়াবা সি গান চান ভাল নাপায়। আৰু প্ৰথম যেতিয়া স্কুলত সি সপ্তম শ্ৰেণীত থাকোঁতে স্কুল সপ্তাহ হয় যেতিয়া, তেতিয়া গানৰ কম্পিটিশ্যন পাতিছিলে, তেতিয়া মই তাক শিকাই বুজাই পেলাই জ্যোতি সংগীত তাক শিকাই বুজাই পঠিয়ালোঁ গাবলৈ। তেতিয়া তাত সি দ্বিতীয় নে তৃতীয় পুৰস্কাৰ পাইছিলে। তাৰ পাছৰ পৰাই সি সংগীতটো ভাল পাবলৈ ল'লে, যেতিয়া সি পুৰস্কাৰটো পালে তাৰ পাছৰ পৰাই মই তাক বুজাবলৈ ভাল হ'ল যে তুমি গোৱা পাৰিবা তুমি গাব, তেতিয়াৰ পৰাই সি লাহে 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 সংগীতৰ লগত জড়িত হৈ পৰিলে। আৰু সেইটোতো খুবেই ভাল লাগে মোৰ, মই সংগীতৰ লগত যদিও সৰুৰে পৰা জড়িত আছিলোঁ এতিয়াও গাওঁ, কিন্তু মানে এতিয়াৰ যিখিনি প্ৰজন্ম সেইখিনিৰ লগত মই সমানে ফেৰ মাৰিব পৰা হোৱা নাই এতিয়া, গতিকে মই ভাবোঁ যে মোৰ ল'ৰা তেনেকৈ আগবাঢ়ক আৰু সন্তান। আৰু মই মানে খুব আগ্ৰহ আছিলে মই নিজৰ ল'ৰাৰ লগত এদিন হ'লেও মঞ্চত গান গাম বুলি পেলাই, গতিকে সেইখিনি মানে খুব সৌভাগ্যবান বুলি ভাবোঁ মই নিজকে। শিকিবলৈতো এতিয়াও বহুত বাকী আছে, গোটেই সংগীতটো এনেকুৱা এটা বস্তু যিটো গোটেই জীৱনটো শিকি থাকিলেও সমাপ্ত নহয় কেতিয়াও, অকণমান অলপ অলপকৈ এখোজ দুখোজকৈ আগবাঢ়িছে, আৰু সকলোৰে আশীৰ্বাদ শুভেচ্ছা থাকিলে হয়তো আৰু আগবাঢ়ি যাব পাৰিব ভৱিষ্যতে। সি মানে আজিকালিতো পঢ়া শুনাৰ ক্ষেত্ৰতো নিজকে আগবঢ়াই নিবই লাগিব, সেইটো তাৰ লগে লগে মই মানে সংগীতটো যাতে সি গোটেই জীৱনেই তাৰ সংগীতটোৰ লগত সি জড়িত হৈ থাকে সেইটোৱে মই বিচাৰোঁ। মোৰ
আজি গধূলিতে তুমি যে সাতিবা ও বন্ধু হুয়া কানে কানে কোলে কোলে আমি ভাল পাওঁ।